নমস্কাৰ বন্ধুসকল, আপুনি যদি এই লকডাউনৰ সময়খিনি যদি প্ৰকৃতাৰ্থত সঠিকভাৱে ব্যৱহাৰ কৰিব বিচাৰিছে বা এই লকডাউনৰ সময়খিনিত কিবা এটা শিকি আপুনি যদিহে ইয়াৰ পিছৰ সময়খিনিত উপাৰ্জন কৰাৰ এটা পথ আপুনি আৱিষ্কাৰ কৰিব বিচাৰিছে কম খৰচত আৰু ঘৰৰ পৰাই, তেতিয়াহ'লে আপোনাৰ কাৰণে এই বিষয়টো অতি গুৰুত্বপূৰ্ণ হ'ব। মেডিলাইফৰ যোগেদি অনলাইনৰ আমি মাধ্যমত আমি কেইটামান কোৰ্ছ আমি দিয়াৰ পৰিকল্পনা কৰিছোঁ। তাৰে সেই কোৰ্ছকেইটাৰ ডিটেইল আপোনাক মই জনাব বিচাৰিছোঁ। প্ৰথম কোৰ্ছটো হ'ল আপুনি হেল্থ এণ্ড নিউট্ৰিশ্যনৰ এজন কোচ হিচাপে আপুনি কাম কৰিব পাৰিব। হেল্থ এণ্ড নিউট্ৰিশ্যনৰ কোচ যিটো ট্ৰেইনিং হয়, যিটো চাৰ্টিফাইড ট্ৰেইনিং হয়, এই ট্ৰেইনিংটোত আমি ইনক্লুড কৰিছোঁ ফাৰ্ষ্ট এইড মেনেজমেণ্ট, নিউৰোথেৰাপি, নেচুৰোপেথী, য়োগা টিচাৰ ট্ৰেইনিং প্ৰগ্ৰাম, ল অফ এট্ৰেকশ্যন এণ্ড মেডিটেশ্যন। ইয়াৰ পিছৰ কোৰ্ছটো হ'ল ৱেব ডিজাইনিঙত, যিটো আপুনি HTML, CSS, Java আৰু ৱৰ্ডপ্ৰেছত কেনেকৈ ৱেবছাইট বিল্ডআপ কৰিব পৰা যায় তাৰ বিষয়ে আপুনি ডিটেইল পাব। আপুনি এই কোৰ্ছটো লোৱাৰ অন্তত ৱেবছাইট বনাব পাৰিব বা আপুনি আপোনাৰ ক্লায়েণ্টক আপুনি ৱেবছাইট বনাই পেলাই দিব পাৰিব। ইয়াৰ লগতে যদিহে আপুনি ভাবে যে আমাৰ এই প্ৰগ্ৰামটোত আপুনি জড়িত হওঁ আৰু আপোনাৰ ফ্ৰেণ্ড বন্ধুসকলক আপুনি জড়িত কৰাওঁ, তেতিয়াহ'লে নিশ্চয় আপুনি উপাৰ্জন কৰাৰ এটা পথো আপুনি পাব। ইয়াৰ কাৰণে আপুনি ট্ৰেইনাৰ হিচাপে কাম কৰিব লাগিব আৰু আপুনি যদি বন্ধুসকলক অন্তৰ্ভুক্ত কৰে তাৰ বাবে আপুনি নিয়মিতভাৱে আমাৰ পৰা ইনচেনটিভ লাভ কৰিব। গতিকে এই দুটা কোৰ্ছ, এটা হ'ল আপোনাৰ ৱেব ডিজাইনিং, আনটো হ'ল হেল্থ এণ্ড নিউট্ৰিশ্যন মেনেজমেণ্টৰ ওপৰত যিটো কোৰ্ছ হয়। এইটো প্ৰথম কোৰ্ছটোত আপুনি কেইবাটাও কোৰ্ছ ইনক্লুড হৈছে, ছাবজেক্ট ইনক্লুড হৈছে, প্ৰতিটো ছাবজেক্টৰ ওপৰত আপুনি বিশেষভাৱে কাম কৰিব পাৰিব। আৰু দ্বিতীয় কোৰ্ছটো হৈছে ৱেব ডিজাইনিঙৰ ওপৰত, যিটো আপুনি ৱেবছাইট বনাই পেলাই আপুনি আপোনাৰ ক্লায়েণ্টক দিব পাৰিব। আৰু আপুনি নিশ্চিতভাৱে জানে প্ৰতিটো ৱেবছাইট বনোৱাৰ নামত 5,000, 6,000, 10,000 টকালৈকে লয়, 20,000 টকালৈকে লয়। তো বেছ কৰিব আপুনি কেনেকুৱা কোৱালিটিৰ ৱেবছাইট বনাই দিছে। গতিকে আহক আমি এই সময়খিনিত এটা প্ৰকৃত হোম বেছ আৰু অনলাইন বেছ কাম কৰি আমি স্বাৱলম্বী হোৱাৰ দিশত আগবাঢ়ি যাওঁ। ধন্যবাদ।